অসমৰ সংবাদ মাধ্যমত অহা 26 তাৰিখে অনুষ্ঠিত হ'বলগীয়া ৰাজ্যসভাৰ নিৰ্বাচনক কেন্দ্ৰ কৰি মোৰ নামটো চৰ্চা হোৱা পৰিলক্ষিত হৈছে। আৰু বিৰোধী পক্ষই এইবাৰ এগৰাকী কা বিৰোধী ব্যক্তিক আৰু ধৰ্মনিৰপেক্ষ ব্যক্তিক প্ৰাৰ্থিত্ব প্ৰদানৰ চিন্তা চৰ্চা কৰা বুলিও আলোচনা হৈছে। সেই সন্দৰ্ভতে মই ক'ব খুজিছোঁ যে কা বিৰোধী সংগ্ৰামখনৰ স্বাৰ্থত অসমৰ জাতীয় সমস্যা সমাধানৰ প্ৰশ্নত মই অহা নিৰ্বাচনটোত ৰাজ্যসভা নিৰ্বাচনটোত ইয়াৰ গুৰুত্ব বুজি মই মোৰ প্ৰাৰ্থিত্ব আগবঢ়াব খুজিছোঁ এগৰাকী নিৰ্দলীয় প্ৰাৰ্থী হিচাপে। আৰু গতিকে মই এগৰাকী নিৰ্দলীয় প্ৰাৰ্থী হিচাপে বিৰোধী দল বিশেষকৈ কংগ্ৰেছ, AIDF আৰু বিধানসভাত যিসকল কা বিৰোধী সদস্য আছে তেখেতসকলৰ সমৰ্থন বিচাৰিছোঁ। আৰু মই আশা কৰিছোঁ যে এই সমৰ্থন লাভ কৰি মই কা বিৰোধী আন্দোলনটোক সংসদৰ মজিয়ালৈ লৈ যাবলৈ সক্ষম হ'ম। সেইকাৰণে আপোনালোকক এই বিষয়ে মই আহ্বান জনাইছোঁ যাতে মোৰ প্ৰতি আপোনালোকে সমৰ্থন আগবঢ়ায়।